এই ভিডিঅ'টো চোৱাৰ পিছত মোৰ মায়ে মোক বহুত গালি দিব আৰু ক'ব ইমান লেতেৰা ফ্ৰিজটোনো তই দেখাব লাগেনে বাট মোৰ ভিডিঅ'বিলাক সদায় ৰ এণ্ড ৰিয়েল ভাবিলো বলক একেলগত মেক অভাৰ কৰোঁ এই ফ্ৰিজটোৰ প্ৰথমতে ভিনেগাৰ আৰু পানী মিক্স কৰি এটা মিশ্ৰণ বনাই ল'লো কিয় মই দেখাই আছো বাৰু আৰু তাৰ আগতে ফ্ৰিজটোত থকা চব বস্তু মই আঁতৰাই ল'লো একদম নেকেট কৰি ল'ম ফ্ৰিজটো তাৰ পিছত মই যিটো ভিনেগাৰ আৰু পানীৰ মিক্স বনাইছিলো ন সেইটো দি ধুনীয়াকৈ ক্লিন কৰিম এইকেইটা হৈছে ব্লিংকিটৰ পৰা অনা কিছুমান ফ্ৰিজ অৰ্গেনাইজাৰ এই অৰ্গেনাইজাৰকেইটা আপোনালোকে অনলাইনতো পাই যাব নহ'লে বিশালৰ পৰা আনিব পাৰে বলক এতিয়া ফ্ৰিজটো সজাওঁ সুবিধামতে ফ্ৰিজটো সজাই ল'লো আৰু পাচলিবিলাক এইবাৰ মই বিশেষকৈ চকুৰে দেখাকৈ ৰাখিছোঁ নহ'লে মোক খাবলৈই থাকি যায় আৰু ফ্ৰুটছবিলাকো বেয়া হৈ যায় আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ বিকজ মই পাৰ্চনেলি মেক অভাৰ ভিডিঅ' চাই বহুত ভাল পাওঁ আৰু আপোনালোকে হয়তো ভাল পায় বলক এটা ফাইনেল লুকটো দেখা আৰু হাজবেণ্ডকো ছাৰপ্ৰাইজ দিওঁ আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট কৰিব নেক্সট এটা মিনি ভ্লগত আকৌ লগ পাম বাই বাই ফ'ল' ফৰ মোৰ